ছালখনৰ যতনৰ কাৰণে আমি কত কি যে নকৰোঁ তাৰ হিচাপ নাই। কিন্তু ইয়াৰ মাজতো আমাৰ ছালখনৰ কাৰণে সৰু সৰু কিছুমান কৰণীয় থাকে, যাক প্ৰায়ে অৱহেলা কৰা দেখা যায় বা বহুতে এই বিষয়ে নাজানে। শেহতীয়াকৈ ডাক্তৰ নীতিকা কোহলিয়ে জনাইছে যে যিকোনো এটা স্কিন কেয়াৰ ৰুটিন অনুসৰণ কৰাৰ আগতে এই চাৰিটা কাম সদায় কৰা উচিত, যিটো আয়ুৰ্বেদিক চিকিৎসাত প্ৰাচীন যুগৰ পৰাই চলি আহিছে। আয়ুৰ্বেদ চিকিৎসা মতে প্ৰথমে কুহুমীয়া পানীৰে মুখখন ধুই ল'ব লাগে। এনেদৰে কৰাৰ ফলত ছালৰ মৃত কোষসমূহ সহজে পৰিষ্কাৰ হয়। ছালখন ভিজি থকা অৱস্থাতে সামান্য পৰিমাণৰ তেলেৰে মালিচ কৰক। ইয়াৰ পাছতে দুচামুচ অ'টছ আৰু দুচামুচ পানীৰে এটা পেষ্ট তৈয়াৰ কৰি লওক। এতিয়া আপোনাৰ তৰ্জনী, মধ্যমা আৰু অনামিকা আঙুলিৰে পেষ্টটো মুখত স্ক্ৰাব কৰক। এনেদৰে কৰাৰ ফলত মুখত অত্যধিক হেঁচা নপৰে আৰু ছালখনক ইয়াৰ প্ৰাকৃতিক তেলৰ পৰা পৃথক নকৰাকৈ ছালৰ মৃত কোষসমূহ পৰিষ্কাৰ হোৱাত সহায়ক হয়। এনেদৰে কৰি উঠাৰ পাছত মুখখন ধুই গোলাপ জলেৰে মুখখন কেইবাবাৰো স্প্ৰে' কৰক। গতিকে এনেদৰে আয়ুৰ্বেদিক পদ্ধতি অৱলম্বন কৰি আপুনি আপোনাৰ ছালখনৰ যতন ল'ব পাৰে।